কৃত হৈছে টলকৰ বিচৰাৰ বাবে বুলডোজাৰে ভাঙি দিয়া হল টল গেট আৰু ইয়াৰ পাছতে এক হুলস্থুলীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে ঘটনাত আঘাতপ্ৰাপ্ত হৈছে টল গেটৰ কৰ্মচাৰী আমি লৈ আহিছো সবিশেষ খবৰ এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে আৰু টল টেক্স বিচৰাৰ বাবে ভয়ংকৰ কাণ্ড বুলডোজাৰ লগাই ভাঙি দিয়া হল টল গেট আৰু টল গেটৰ কৰ্মচাৰীয়ে টল টেক্স বিচাৰিছিল টল টেক্স বিচৰাৰ বাবে টল গেটে ভাঙি দিয়া হল ঘটনাত আহত হল টল গেটৰ কৰ্মচাৰীয়ে আৰু এক হুলস্থুলীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে টল টেক্স বিচাৰি এবাৰ বিপদত পৰিছে টল গেটৰ কৰ্মচাৰী টল গেট ভাঙি পলায়নৰ চেষ্টা চলাইছে বুলডোজাৰ চালকে আৰু বুলডোজাৰ চালকৰ পৰা টল টেক্স বিচৰাই কাল হল টল গেটৰ কৰ্মচাৰীৰ বাবে স্থানীয় লোক আৰু আৰক্ষীৰ সহযোগত গ্ৰেপ্তাৰ বুলডোজাৰ সহ চালক উত্তৰ প্ৰদেশৰ হাপুৰৰ সিজাৰচি টল গেটত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা আর টোল গেট ভাঙি দিয়া হয়েছে বা টোল কর বিচরার বাবে বুলডোজার চালকর বিরুদ্ধে লুগুয়া হয়েছে হিট এন্ড রানর ধারা হিট এন্ড রানর ঘটনা সংঘটিত হয়েছে এবার উত্তর প্রদেশ টোল কর বিচরার বাবে বিপদত পরিছে টোল গেটর কর্মচারী আঘাতপ্রাপ্ত হবলগিয়া হয়েছে টোল গেটত বহি থাকুতেই টোল গেট সম্পূর্ণরূপে ভাঙি দিয়া হয়েছে বুলডোজার লগাই ভাঙি দিয়া হয়েছে টোল গেট কিয়নো টোল গেটর কর্মচারিয়ে টোল গেট পার হবলৈ লওতেই টেক্স বিচারিছিল আর টোল টেক্স বিচরার বাবে এবার এই ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে আমার হাতত সেই দৃশ্য আহি পড়েছে আমি সেই দৃশ্য দেখুৱাম উত্তর প্রদেশের হাপুরত সংঘটিত হয়েছে এই ভয়ঙ্কর ঘটনা यह गाड़ी का जेसीबी का नंबर है UP14KT4255 जेसीबी का टोल अरे কাল হল টোল গেটৰ কৰ্মচাৰীৰ বাবে এনেদৰেই টোল গেট ভাঙি দিয়া হল টোল টেক্স বিচৰাৰ বাবে বুলডোজাৰ চালকৰ পৰা টোল টেক্স বিচৰা হৈছিল আৰু টোল টেক্স বিচৰাৰ বাবে এনেদৰেই বুলডোজাৰে টোল গেট ভাঙি পলায়ন কৰিছে বুলডোজাৰ চালকে পৰৱৰ্তী সময়ত বুলডোজাৰ সহ চালকক আৰক্ষীয়ে কৰায়ত্ত কৰিছে আৰু উত্তৰ প্ৰদেশৰ হাপুৰত সংঘটিত হৈছে ভয়ংকৰ ঘটনা টোল গেট পাৰ হ'বলৈ লৈছিল এইখন বুলডোজাৰ আৰু টোল গেট পাৰ হোৱাৰ সময়তেই বুলডোজাৰ চালকৰ পৰা কৰ্মচাৰীয়ে বুলডোজাৰখন ৰখাই টোল টেক্স বিচাৰিছিল কিন্তু টোল টেক্স দিবলৈ অমান্তি হৈছিল বুলডোজাৰ চালক আৰু পৰৱৰ্তী সময়ত টোল টেক্স বিচৰাৰ বাবে বুলডোজাৰ লগাই ভাঙি দিয়া হ'ল টোল গেট আৰু তাৰ পাছতে সমগ্ৰ দৃশ্য চিচিটিভিত বন্দী হোৱা দেখিবলৈ পোৱা গৈছে বুলডোজাৰ সহ বুলডোজাৰ চালকক আৰক্ষীয়ে কৰায়ত্ত কৰিবলৈ সক্ষম হৈছে আৰু বুলডোজাৰ চালকৰ বিৰুদ্ধে লগোৱা হৈছে হিট এণ্ড ৰানৰ ধাৰা উত্তৰ প্ৰদেশৰ হাপুৰৰ সিজাৰচি টোল গেটত সংঘটিত হৈছে ভয়ংকৰ ঘটনা UP14KT4255 जेसीबी का टोल अरे और
মানে দৃশ্য দেখুৱাইছো টোল টেক্স বিচৰাৰ বাবে এনেদৰে টোল গেটৰ কৰ্মচাৰী আঘাতপ্ৰাপ্ত হবলগীয়া হৈছে আৰু কৰ্মচাৰী বহি থকা অৱস্থাতে যে টোল গেট ভাঙিবলৈ আৰম্ভ কৰিছিল বুলডোজাৰ চালকে এই বুলডোজাৰ চালকৰ পৰা টোল গেটৰ কৰ্মচাৰীয়ে টেক্স বিচাৰিছিল কিন্তু টেক্স দিবলৈ অমান্তি হৈছিল বুলডোজাৰ চালক আৰু পৰৱৰ্তী সময়ত এনেদৰে টোল গেট ভাঙি থৈ পলায়ন কৰিছে বুলডোজাৰ চালকে আৰু বুলডোজাৰ চালকৰ বিৰুদ্ধে হিট এণ্ড ৰানৰ ধাৰা ৰুজু কৰিছে আৰক্ষীয়ে ইতিমধ্যে বুলডোজাৰ সহ বুলডোজাৰ চালকক আৰক্ষীয়ে কৰায়ত্ত কৰিবলৈ সক্ষম হৈছে উত্তৰ প্ৰদেশৰ হাপুৰৰ চিজাৰচি টোল গেটত সংঘটিত হৈছে ভয়ংকৰ ঘটনা टोल ना देने के चक्कर में जैसे ही वाले ने बूथ का एफटीसी कर दिया है दोनों बूथ तोड़ दिया दोनों बूथ को तोड़ दिया है नुकसान कर दिया टोल ना देने के कारण यह गाड़ी का जेसीबी का नंबर है UP14KT4255 जेसीबी का टोल अरे Hold on.